মানে ৰবা দেই কল লাগিছে মই দামী ষ্টেণ্ডাৰ্ড গাঁৱলীয়া তুমি আছিলা মাছ মৰা চাইডে চাইডে এবাৰ চাই দিয়া এবাৰ ভালকে চাই দিয়া এইবোৰ পিছত থাকি যাব এজনী আমাৰ দাউনী আছিলে ভালকে বনোৱা নাচাওঁ মই ইউটিউবত দিব লাগিব বোৱাৰী আৰু নতুন বোৱাৰী আৰু সূতা কাটিছিলা তুমি একো নাই পিছত লাগিব কলেজ লাইফ নমস্কাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এতিয়া মই কলেজতে আছোঁ আৰু আমাৰ কলেজৰ কলেজ উইক হৈ আছিলে আজি শেষৰ দিনা কাৰ্যসূচী আছে আৰু এতিয়া শোভাযাত্ৰাৰ কাৰণে ডিপাৰ্টমেণ্ট ৱাইজত যাব আমাৰো ডিপাৰ্টমেণ্ট ওলাই মেলি ৰেডি ভাবিলোঁ ব্লগ বনাওঁ আগৰকেইদিন বনোৱা নহ'ল আৰু অহাও নাছিলোঁ আজি আজি মই এতিয়া ব্লগটো ষ্টাৰ্ট কৰিছোঁ এতিয়া মানে সাজি কাচি সব ৰেডি আৰু এতিয়া যাম আৰু কিমানখিনি পাৰোঁ দেখাম দেখাবলৈ চেষ্টা কৰিম আৰু সেইখিনি আমাৰ লগৰ চব ওলাই মেলি ৰেডি আৰু ডাঙৰখিনি ওলাইছে কিছুমানে ডাৱনী হৈছে ৰোৱনী হৈছে এইবোৰ চবকে দেখাম চাই থাকিব ভিডিঅ'টো একেলগে ৰ তই এতিয়া কি হৈছে ক মই মানে ৰবা দেই কল লাগিছে মই দামী ষ্টেণ্ডাৰ্ড গাঁৱলীয়া এইটো আমাৰ কি খেতিয়ক নে হালোৱা হালোৱা এজনী তই কি দাৱনী নে মাছমৰীয়া মাছমৰীয়া আৰু এজনী বেনাৰ মোৰ লগৰ এয়া মাছমৰীয়া এজনীও মাছমৰীয়া সেইটো কেলৈ লৈ ল'লি এতিয়া আমি চবে যাবলৈ ৰেডি দেই বাহিৰত তলত যাম পইচা লাইন পাতিব লাগিব চাব ডিপাৰ্টমেণ্ট ৱাইজত ওলাব দেখাই দিছোঁ তোকো দেখাই দিছোঁ আৰু দেখাই দিছোঁ ওলাইছে এতিয়া বস থাকিলে থাকিব
নাচিলা পুরা
কলেজ লাইফ শেষ হোৱাৰ পিছত চাব লাগিব, সেইটো কাৰণে ভিডিঅ' কৰি ৰাখিছোঁ।